বানে বিধ্বস্ত কৰা ৰখাত এতিয়া কৃষকৰ হাহাকাৰ ক্ষতিগ্ৰস্ত কৃষকৰ মাজত শালি ধানৰ বীজ বিতৰণ কৰিলে কৃষি বিভাগে বিধায়ক শশীকান্ত দাসৰ উপস্থিতিত মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়ে গ্ৰহণ কৰিলে এই কাৰ্যসূচী দলগাঁৱত ধ্বংসস্তূপত পৰিণত হৈছে একাংশ গাঁও শিলবৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত 2 আৰু 3 নম্বৰ কছাৰী ভেটিটোপ গাঁৱৰ এই দৃশ্যলৈ মন কৰক বিধ্বস্ত হৈছে ঘৰ দুৱাৰ বাট-পথ খেতিপথাৰ পানী শুকোৱাৰ লগে লগে প্ৰাদুৰ্ভাৱ বিভিন্ন ৰোগৰ হাজত বন্যাৰ্তৰ মাজত চিকিৎসা শিবিৰ অনুষ্ঠিত কৰিছে ছাত্ৰ সন্থাৰ স্থানীয় গোটে এপলো এক্সেল কেয়াৰ হস্পিটেলৰ সহযোগত দুৰ্গত লোকলৈ আগবঢ়াইছে স্বাস্থ্য সেৱা ৰোগত আক্ৰান্ত হৈছে আৰু সেইকাৰণে আমি সদৌ ছাত্ৰ সন্থাই এপলো হস্পিটেল গুৱাহাটী বৰাগাঁৱৰ ইউনিটৰ জৰিয়তে ইয়াৰ নয়নজ্যোতি স্পৰ্টছ ক্লাব আৰু ফনেদি আৰু হাজো অঞ্চল ছাত্ৰ সন্থাৰ সহযোগত ইয়াত বিনামূলীয়া স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰা হৈছে বাক্সাৰ ওদালগুৰিত বেকীৰ সৈতে উটুৱাই নিছিল মুকেশ শৰ্মা নামৰ এজন যুৱকক SDRFে উদ্ধাৰ কৰে মুকেশ শৰ্মাৰ মৃতদেহ ইপিনে বানৰ শেষত আৰম্ভ হৈছে খহনীয়াৰ তাণ্ডৱ এই দৃশ্য ধুবুৰীৰ ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াৰ ইপিনে তিনিচুকীয়া জিলাত দিবাংনৈৰ খহনীয়াই সংকট সৃষ্টি কৰিছে চৈখোৱা অঞ্চলৰ বাবে বিগত 3-4 দিনত 100 মিটাৰ ভূমি নৈৰ বুকুত জাহ গৈছে বিপন্ন হৈছে হাতুলি অঞ্চল ইপিনে ঢেকিয়াজুলিৰ মেঘাই জাৰণিত এয়া গাভৰু নৈৰ মথাউৰি ছিগাৰ দৃশ্য বাঢ়নী পানীয়ে ক্ষতিগ্ৰস্ত কৰিছে এই বিস্তীৰ্ণ অঞ্চল পুনৰ প্লাবিত হ'ব পাৰে কেইবাখনো গাঁও আপোনাৰ এইবাৰ যে বানৰ যিটো তাণ্ডৱ দেখালে খালি গাভৰু বুলি নহয় আপোনাৰ জৰাচৰ বা জীয়াভৰলি বা বেলচিৰি যি আছে পানীটো এইবাৰ যে আহি পেলাই কোনফালে দিয়ে আহি কোনফালে সোমাল মানে তৎটো পোৱাৰ নিচিনা হৈছে মানুহখিনি ৰাজ্যত সংহাৰী বান আৰু ভূমিস্খলনত 186 গৰাকী লোকে প্ৰাণ হেৰুৱাইছে ক্ষতিগ্ৰস্ত হৈছে 34খন জিলাৰ 80 লক্ষাধিক লোক এনে ভয়াৱহ দুৰ্যোগৰ দিনতো ৰাজ্যখনৰ বাবে বিশেষ সাহায্য আঁচনি ঘোষণা কৰা নাই কেন্দ্ৰই সততে অষ্টলক্ষ্মী বুলি কৈ অহা উত্তৰ পূবৰ প্ৰতি কেন্দ্ৰীয় চৰকাৰৰ বৈষম্যমূলক আচৰণ হিচাপে বিবেচিত হৈছে কিয়নো ভয়ংকৰ বানৰ কবলত পৰা ৰাজ্যখনৰ বাবে বৰ্তমানেও দুৰ্যোগ সাহায্য পুঁজি মোকলাই দিয়া নাই কেন্দ্ৰীয় চৰকাৰে ব্যুৰ ৰিপৰ্ট প্ৰাগ নিউজ